আমাৰ সকলোৰে মৰমৰ জুবিনদাৰ স্মৃতিত আব্দুল কাদের মিয়াই দক্ষিণ হালমাৰা মানকাছাৰ পৰা খুব ধুনীয়া এটি কবিতা লিখিছে, তুমি নথকাৰ শূন্যতা। জুবিন গাৰ্গ এটা নাম নহয়, অসমীয়া জাতিৰ স্বাভিমান, সংগীত জগতৰ জাগ্ৰত প্ৰহৰী। জুবিন, তোমাৰ কণ্ঠত নিজৰা নামি আহে। নৱ প্ৰজন্মই বিচাৰি পায় ভগৱান। প্ৰতাৰিত প্ৰেমিকে যেতিয়া বাট হেৰুৱায়, তোমাৰ গানৰ মাজত বিচাৰি পায় আশ্ৰয়। তোমাৰ গীতত মুগ্ধ ধৰণী, মতলীয়া হয় শিশু, বৃদ্ধ, যুৱক যুৱতী। তোমাৰ সুৰৰ মায়াজালত আবদ্ধ হয় পথভ্ৰষ্ট পথিক। তোমাৰ গীতে সমুদ্ৰৰ বুকুত ঢৌ তোলে, উন্মাদ হয় নাৱৰীয়া। দিশহীন নাবিকে বিচাৰি পায় দিশ। তুমি অদৃশ্য মায়াৰে জয় কৰিছা হেজাৰ মানুহৰ মন। জুবিন, তুমি জীয়া সপোন, হেৰাই যোৱা দিনৰ আশা। য'ত শব্দ হেৰাই যায়, তাতেই তোমাৰ সংগীতে কথা কয়। তোমাৰ সুৰে হৃদয়ৰ গভীৰতাত ধুমুহাৰ সৃষ্টি কৰে। মৰহি যোৱা গোলাপে পুনৰ জনম পায়। যাৰ কণ্ঠত হৈছিল ধৰণী মুগ্ধ, আজি সেই গান শেষ হ'ল। নিস্তব্ধ হ'ল আকাশ বতাহ, ধূসৰ হ'ল সেউজীয়া পৰিৱেশ। বন্ধ হ'ল নিজৰাৰ কুলু কুলু ধ্বনি। যুদ্ধ বিধ্বস্ত চহৰৰ দৰে জনশূন্যত পৰিণত হ'ল চহৰ। যাৰ কণ্ঠত আছিল প্ৰতিবাদৰ ধ্বনি, যাৰ অন্তৰত আছিল সাতাম পুৰুষীয়া সম্প্ৰীতিৰ এনাজৰী, সেই মানুহজনেই নোহোৱা হ'ল। যাৰ মৃত্যুৰ সংবাদত কঁপি উঠে ধৰণী, বনৰীয়া জন্তুৱে এৰে হাবি, পোহনীয়া কুকুৰে অনুভৱ কৰে তুমি নথকাৰ শূন্যতা। সেই মহান শিল্পী, কিদৰে মানি ল'ম তোমাৰ মৃত্যু, কিদৰে পাহৰিম তুমি নথকাৰ বেদনা।